পাঠ্যপুথিভিতর মানি লওয়া নহব নহব গণিত আর বিজ্ঞান বিষয় ইংরেজি মাধ্যমত পাঠ্যপুথিভিতর মানি লওয়া নহব নহব সো লং লিভ লং লিভ জিন্দাবাদ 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 অসমীয়া মাধ্যম জিন্দাবাদ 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 অসমীয়া মাধ্যম জিন্দাবাদ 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 মাধ্যম বিউটি হিমন্ত বিশ্ব হুশিয়ার হুশিয়ার গণিত আৰু বিজ্ঞান বিষয়টো নৱম শ্ৰেণীলৈকে ইংৰাজী মাধ্যমত পাঠদানৰ বাবে অসম চৰকাৰে লোৱা সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে ছাত্ৰ সন্থাই। চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে আজি মৰাণ আঞ্চলিক ছাত্ৰ সন্থাই চাইকেল ৰেলী উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰে। মৰাণ আঞ্চলিক ছাত্ৰ সন্থাই মাহমৰা বিশ্ৰামপুৰৰ পৰা ৰাঙলীলৈকে উলিয়াই ৰেলী। আছু কৰ্মীসকলে চাইকেলতে বেনাৰ পষ্টাৰ আৰি মাতৃভাষা বিৰোধী সিদ্ধান্ত বাতিল কৰক শিক্ষামন্ত্ৰী হাই হাই আদি শ্লোগান দি ৰাজপথ উত্তাল কৰে। যি সময়ত কেন্দ্ৰীয় চৰকাৰৰ গৃহমন্ত্ৰীয়ে মাতৃভাষাত ছাত্ৰ ছাত্ৰীক পঢ়াব লাগে বুলি পৰামৰ্শ আগবঢ়াইছে সেই সময়তে অসম চৰকাৰে বিপৰীত স্থিতিলৈ মই মতালি কৰা বুলি ক্ষোভ প্ৰকাশ কৰে আছু নেতাই। যদিহে গণতান্ত্ৰিক আন্দোলনৰ ভাষা চৰকাৰে বুজি নাপায় তেন্তে অনাগত দিনত জংগী আন্দোলনৰ পথ ল'ব বুলিও হুংকাৰ দিছে সন্থায়।